Hello everyone, মই ভাসতি আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ YouTube চেনেলৰ আন এটি ভিডিঅলে আশা কৰো আপোনালোক সকলো ভালে আছে আজি আমি জোৰহাটৰ জগন্নাথ মন্দিৰলৈ আহিছো ইয়াৰ পৰা এতিয়া ভিডিঅটো ষ্টাৰ্ট কৰি দিওঁ বুলি ভাবিছো তেতিয়া হলে বলক আজি আপোনালোকেও আমাৰ লগতে মন্দিৰটো দৰ্শন কৰিব আজি আমি অলপ লাই আহিছিলোঁ আমাৰ ফ্ৰেণ্ডৰ ঘৰত আজি ইয়াতে লাঞ্চটো কৰিলোঁ এয়া শকুন্তলা এ কিন্তু বহুত ধুনীয়া খানা বনায় আজি বনাইছো আৰু অলপ চলপ যিমান পাৰিছোঁ আজি পূৰা খালোঁ গাহৰি কি কয় বইল বনাইছিলে সুজয়দাই তাৰপিছত আৰু গাহৰিটো ফ্ৰাই আছিলে একদম মজা লাগিলে খাই পনীৰ আছিলে ঢেৰ আইটেম হয় মানে কোনটো খাওঁ কোনটো নাখাওঁ লাগিলে মোৰ সৰু মাছৰ আইটেম এটাও বনাইছিলে বহুত ভাল লাগিলে খাই সকলোবোৰে বহুত ধুনীয়াকৈ বনাইছে একদম ধুনীয়া ৰান্ধনি একেবাৰে ইমান বেছি ধুনীয়া নহয় যে যিমান কৈছে মই কিন্তু বহুত ভাল পালোঁ আৰু আমাৰ এইফালে ব্ৰাউনি মুনু ব্ৰাউনি এইফালে মুনু হাই কৰা তুমি হাই কৰা আমি এটা খাইব আজৰি হ'লোঁ এতিয়া অকণমান ফুৰিবলৈ ওলাই যাওঁ বুলি ভাবিছোঁ তাকে বলক আজি আপোনালোকে আমাৰ লগতে ফুৰি আহিব সেইটো যাম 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 ৰ'বা টিকেট লৈছো এটা ঠেঙাল মিউজিয়ামলৈ আহিছোঁ ঠেঙাল সাংস্কৃতিক সংগ্ৰহালয় ইয়ালৈকে আহিছোঁ আজি এয়া চাওকচোন এতিয়া আপোনালোকে আমাৰ লগতে চাই যাওক ভিতৰত কি কি আছে আপোনালোকক দেখুৱাম আজি চানডে কাৰণে অলপ ভিৰ আছে লগতে ইয়াত পীযুষ হাজৰিকা আৰু ৰণোজ পেগুৰু আহি আছে বুলি কৈছে সেইটো কাৰণে অলপ ভিৰটো অলপ বেছি আছে
ভিতৰলৈ সোমাই প্ৰথমতে ইয়াত প্ৰত্যেকটো খুটাতে দৈত্যবিলাকৰ মুখাবিলাক বৰ ধুনীয়াকৈ ইয়াত লগাই থৈছে। নৰকাসুৰ, মহিষাসুৰ তেনেকৈ মুখাবোৰ, প্ৰত্যেকৰে মুখাবোৰ তেনেকৈ লগাই থৈছে। ইয়াত চাওক, এয়া মাৰিচ। আৰু এয়া চাওক, এয়া বাঁহেৰে নিৰ্মাণ কৰি থৈছে। আগৰ দিনত যে মহ খেল খেলায়, মহ যুঁজ কৰায়, সেইটোৰ ওপৰতে নিৰ্ভৰ কৰি এইটো মানে বাঁহেৰে বনাই থৈছে এইটো প্ৰতিমূৰ্তিটো। এয়া ছোৱালীৰ উৎপাতত গাড়ী চলাব লগা হ'ল। চলাব নাজানো, কিন্তু লাইফত এবাৰ ফাৰ্ষ্ট টাইম কৰি চাওঁ বুলি কৰিলোঁ। আগতে চলোৱা নাছিলোঁ মই, এয়া ফাৰ্ষ্ট টাইম হয়। ভালেই লাগিলে চলাই, নতুন এক্সপিৰিয়েঞ্চ হ'ল। ইয়াত সৰু ল'ৰা ছোৱালীৰ কাৰণে খেলা বস্তুও আছে, ধুনীয়াকৈ খেলি থাকিব পাৰে। ইয়াত সৰু ল'ৰা ছোৱালীবোৰো খেলিব পৰাকৈ ধুনীয়াকৈ ব্যৱস্থা কৰি থোৱা আছে ইয়াত।
মাত্র ঘর পাইছোহি হাতটায় বাজে লেগে ভিডিওটা আজিলে ইমানতে সামৰিছো যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব আৰু যদি আপোনালোকে মোৰ চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো টিপিবলৈ নাপাহৰিব তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই